Studio মই নবগগৈ আৰু আপোনালোকে সাবলৈ আৰম্ভ কৰিছে অসম লাইভ 24 কংগ্ৰেছত খহনিয়া অব্যাহত আছে লোকসভা নিৰ্বাচনৰ পূৰ্বে দেখিবলৈ পোৱা গৈছে কংগ্ৰেছত পুনৰ মুখ্যম আঘাত আনি কংগ্ৰেছ কৰ্মীয়ে এতিয়া যোগদান কৰিছে বিজেপি দলত আৰু দৈনিক এনেদৰে এতিয়া হহ কংগ্ৰেছ কৰ্মীয়ে কংগ্ৰেছ ত্যাগ কৰা দেখিবলৈ পোৱা গৈছে আৰু ক্ৰমাত যে দুৰ্বল হৈ আহিছে এতিয়া কংগ্ৰেছ দলটো আমি সবিশেষ লৈ আহাৰ চেষ্টা কৰিম পুনৰ ৰাজ্যিক কংগ্ৰেছত মুখ্যম আঘাত হনা দেখিবলৈ পোৱা গৈছে অব্যাহত আছে কংগ্ৰেছত খহনিয়া এটা অতি গুৰুত্বপূৰ্ণ খবৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে হহ লোকে কংগ্ৰেছ দল ত্যাগ কৰা পৰিলক্ষিত হৈছে আৰু এবাৰ খমতাই সমষ্টিৰ শতাধিক কংগ্ৰেছ কৰ্মীয়ে ত্যাগ কৰিলে কংগ্ৰেছ দল আৰু তাৰ পিছতেই বিজেপি দলত যোগদান কৰিছে আৰু কংগ্ৰেছৰ ভিতৰ চৰাত সৃষ্টি হোৱা কণ্ডলৰ বাবে প্ৰতিদিনেই কংগ্ৰেছ ত্যাগ কৰিছে কংগ্ৰেছ কৰ্মীয়ে খমতাই সমষ্টিৰ কঠালগুড়ি ব্লক কংগ্ৰেছ কমিটিত অথন্তৰ সৃষ্টি হয় জিলা কংগ্ৰেছ যুৱ কংগ্ৰেছৰ শতাধিক কৰ্মী ত্যাগ কৰে কংগ্ৰেছ দল আৰু কংগ্ৰেছ ত্যাগ কৰি বিজেপিৰ নেত্ৰী বিস্মিতা গগৈ শিবিৰত অৱস্থান গ্ৰহণ কৰিছে এতিয়া কংগ্ৰেছ কৰ্মীয়ে পুনৰবাৰ লৈ কৈছো এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ যে কংগ্ৰেছৰ ভিতৰ চৰাত সৃষ্টি হোৱা কণ্ডলৰ বাবে এতিয়া লোকসভা নিৰ্বাচনৰ পূৰ্বে দেখিবলৈ পোৱা গৈছে কংগ্ৰেছত অথন্তৰ সৃষ্টি হৈছে আৰু দৈনিক এনেদৰে অব্যাহত আছে কংগ্ৰেছত খহনীয়া কংগ্ৰেছক মুখ্যম আঘাত হানি এনেদৰে এতিয়া কংগ্ৰেছ কৰ্মীয়ে কংগ্ৰেছ দল ত্যাগ কৰি অন্য দলত যোগদান কৰিছে বিজেপিৰ প্ৰতি ধাৱমান হোৱা পৰিলক্ষিত হৈছে আৰু যিহেতু সমাগত লোকসভা নিৰ্বাচনৰ বাবে পূৰ্বেই কংগ্ৰেছ দলত ব্যাপক খহনীয়া সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে দৈনিক এনেদৰে বহু কংগ্ৰেছ কৰ্মীয়ে কংগ্ৰেছ দল ত্যাগ কৰি অন্য দলত যোগদান কৰিছে আৰু বিশেষকৈ বিজেপি দলত যোগদান কৰা পৰিলক্ষিত হৈছে এটা অতি গুৰুত্বপূৰ্ণ খবৰ জনাইছো যে পুনৰ ৰাজ্যিক বিজেপিত বৃহৎ যোগদান কাৰ্যসূচী অসম প্ৰদেশ কংগ্ৰেছত ব্যাপক খহনীয়া সৃষ্টি হোৱা পৰিলক্ষিত হৈছে লোকসভা নিৰ্বাচনৰ পূৰ্বে হহ লোকে ত্যাগ কৰিছে এতিয়া কংগ্ৰেছ দল আৰু কংগ্ৰেছ ত্যাগ কৰি দৈনিক হহ লোকে যোগদান কৰিছে ভাৰতীয় জনতা পাৰ্টিত আৰু এইবাৰ খুমটাই সমষ্টিৰ শতাধিক কংগ্ৰেছ কৰ্মীয়ে কংগ্ৰেছ দল ত্যাগ কৰি বিজেপি দলত যোগদান কৰিছে আৰু কংগ্ৰেছৰ ভিতৰ চৰাত সৃষ্টি হোৱা কণ্ডলৰ বাবেই প্ৰতিদিনেই কংগ্ৰেছ ত্যাগ কৰিছে এনেদৰে কংগ্ৰেছ কৰ্মীয়ে আৰু খুমটাই সমষ্টিৰ কঠালগুড়ি ব্লক কংগ্ৰেছ কমিটিত অথন্তৰ সৃষ্টি হোৱাৰ পাছতেই জিলা কংগ্ৰেছ যুৱ কংগ্ৰেছৰ শতাধিক কৰ্মীয়ে ত্যাগ কৰিছে এতিয়া কংগ্ৰেছ দল আৰু তাৰ পিছতেই ন বিজেপি বিস্মিতা গগৈ শিবিৰত যোগদান কৰিছে এইসকল প্ৰাক্তন কংগ্ৰেছে কিছু মন্তব্য আছে এই মুহূৰ্তত আমি সেই মন্তব্য শুনোৱাৰ চেষ্টা কৰিম আজি ৰাতিপুৱা পেপাৰত কথাটো গম পাইছোঁ যে আমাৰ যিখন কঠালগুড়িৰ নিৰ্বাচিত ব্লক কমিটি আছিল ইতিমধ্যে বৰ্খাস্ত কৰা বুলি নিউজত ওলাইছে তাৰপিছত খুব মৰ্মাহত হৈছোঁ যে যথেষ্ট দলটোত সক্ৰিয়তাৰে বহুত নিষ্ঠা সহকাৰে দলটোৰ কাৰণে কাম কৰি আছিলোঁ অনাগত প্ৰায় 20টা বছৰ গোলাঘাট জিলা কংগ্ৰেছৰ NSY মই প্ৰশাসনিক সাধাৰণ সম্পাদকৰ দায়িত্বত আছিলোঁ তাৰ পিছৰ পৰা ক্ৰমান্বয়ে ৰাজনৈতিক ক্ষেত্ৰখনত আগবাঢ়ি গৈছিলোঁ আৰু বৰ্তমান মই ব্লক কংগ্ৰেছৰ সভাপতি হিচাপে প্ৰায় 5টা বছৰ মই কাৰ্যনিৰ্বাহ কৰিছিলোঁ দলৰ নেতৃত্বই কি সিদ্ধান্ত লৈ কেনেকৈ ধৰণে চিন্তা চৰ্চাৰে কৰিছে মই নাজানো কিন্তু সাধাৰণ কৰ্মীসকল বা যিখিনি সক্ৰিয় কংগ্ৰেছ কৰ্মী আছিল কঠালগুড়ি ব্লক কংগ্ৰেছৰ অধীনত তেখেতসকল আজি মৰ্মাহত হৈছে মইও যথেষ্ট মৰ্মাহত আৰু সেইকাৰণে আজি মই কংগ্ৰেছৰ সদস্য পদৰ পৰাও ইতিমধ্যে মই অব্যাহতি লৈছোঁ দুখ লাগিছে দলটোৰ নেতৃত্ব বহন কৰি থকা ব্যক্তিসকলৰ যিটো মানসিকতা যিটো নেৰ চিন্তাধাৰা সেই চিন্তাধাৰাত অনাগত দিনত কংগ্ৰেছ দলটো তেখেতসকলে কোন দিশত গতি কৰাব বিচাৰিছে তাত অকণমান সন্দেহ মোৰ উপজিছে যিহেতু বহুত নিষ্ঠাৰে দলৰ হৈ কাম কৰি আছিলোঁ এনেধৰণৰ চিন্তা চৰ্চাৰে যদি কংগ্ৰেছ দলটো তেখেতসকলে নেতৃত্ব বহন কৰিম বুলি ভাবিছে তেতিয়াহ'লে তেওঁলোকে আকাশত চাং পতাৰ নিচিনা হৈছে কংগ্ৰেছ দলটো নেতৃত্বই কেতিয়াও আগবঢ়াই নিয়া নাই আজি বুথ পৰ্যায়ৰ পৰা যিখিনি সক্ৰিয় কৰ্মী যিখিনি মানে নিৰপেক্ষ তেওঁলোকৰ কোনো আশা আজিলৈকে কৰা নাই অকল দলটোক ভাল পোৱাৰ কাৰণে দলটোক নিস্বাৰ্থভাৱে কাম কৰি গৈছিল
তেখেতসকলৰ আজি তাৰিখত কিন্তু মূল্য নাই কিহকনে অপহন কৰিছে আপুনি তেখেতসকলে কৈছে দলৰ নীতি আদৰ্শ উলংঘন কৰাৰ কাৰণে আমাৰ ব্লক কমিটিখন ডিজলভ কৰা হৈছে সেই বিষয়ে হয়তো তেওঁলোকে জানিব তাৰ সেই বিষয়ে মোৰ লগত কোনো ধৰণৰ আলোচনা কৰা নাই আৰু অতি দুৰ্ভাগ্যৰ কথা আজি বিস্মিতা গগৈ ডাঙৰীয়ানীয়ে বিজেপিত যোগদান কৰা যোৱা 27 তাৰিখৰ পৰা আজি 8 তাৰিখ পালেহি এই সুদীৰ্ঘ 10-12টা দিন মই ব্লক কংগ্ৰেছৰ সভাপতি হিচাপে দলৰ কৰ্মীসকলৰ লগত কি ধৰণে যোগসূত্ৰ ৰক্ষা কৰিছোঁ দলৰ কৰ্মীসকলৰ মনোভাৱ কি হয়তো মোক এবাৰ উদ্ধতম কৰ্তৃপক্ষৰ মোৰ লগত আলোচনা বা পৰামৰ্শ ল'ব লাগিছিল যোগদান কৰাৰ পিছদিনাখনেই সাংসদ মহোদয় আহিছিল সাংসদ মহোদয়ৰ আগতো আমি বহু কথা অৱগত কৰিছিলোঁ যে কি নীতি অৱলম্বন কৰিব লাগে আৰু আগত হৈ যোৱা ভুলখিনি কথাও আমি উনুকিয়াই দিছিলোঁ কাৰণ বিস্মিতা গগৈ ডাঙৰীয়ানীক দলে যথেষ্ট দিছে সঁচা কথা আমি সত্যটো সদায় কমেই কিন্তু দলে বহুত অপমানিতও কৰিছে এগৰাকী নেত্ৰী কেবিনেট মিনিষ্টাৰ থকাৰ পিছতো তেখেতক আজি তাৰিখত অসম প্ৰদেশ কংগ্ৰেছ কমিটিত এক্সিকিউটিভ মিটিংখনতে যেতিয়া যাব পৰা যোগ্যতা নাথাকিব তেতিয়াহ'লে তেখেতৰ লগতে আমাৰ দলৰ কৰ্মীসকলো যথেষ্ট মৰ্মাহিত হৈ আছিল আৰু অৱশেষত এনেকুৱা এটা পৰ্যায় পাইছিলগৈ যে বিস্মিতা গগৈ ডাঙৰীয়ানীয়ে কংগ্ৰেছত থাকি বিজেপিহে কৰি আছে বহু ধৰণৰ এনেকুৱা কুচক্ৰ আহি পেলাই আমাৰ সমষ্টিত সোমাবৰ কাৰণে যিখিনি মাধ্যম ব্যৱহাৰ কৰিছিল আমি ইতিমধ্যে সকলো কথা গম পাইছোঁ কিছু কিছু ব্যক্তিয়ে সমষ্টিত সোমাবৰ কাৰণে সমষ্টিত এণ্ট্ৰি দিবৰ কাৰণে বিভিন্ন মিডিয়াৰ যোগেদি কিছুমান বাতৰি অপপ্ৰচাৰ উলিয়াই যাতে বিস্মিতা গগৈ ডাঙৰীয়ানীৰ যিটো ইমেজ সেই ইমেজটো যাতে ভংগ কৰি তেখেতৰ এণ্ট্ৰি দিব পাৰে তেনেকুৱা ধৰণৰ পৰিকল্পনা চলিছিল কিন্তু কোনো এজন উৰ্ধতম কৰ্তৃপক্ষ আমাৰ যি দলৰ কৰ্তৃপক্ষ উৰ্ধতম কৰ্তৃপক্ষ আছে এটা দিনো বিস্মিতা গগৈ ডাঙৰীয়ানীৰ লগত এই বিষয়ে আলোচনা নকৰিল সেইকাৰণে আমি যি দেখিছোঁ ইমান নিষ্ঠা সহকাৰে ইমান সততাৰে দলৰ কাম কৰি থকাৰ পিছতো এনেকুৱা ধৰণৰ পুৰস্কাৰ যেতিয়া পাবলগীয়া হয় তেতিয়াহ'লে কংগ্ৰেছ দলটোত আৰু বহুত দিন জীয়াই নাথাকিব হয় এটা দল কেতিয়াও শূন্য হৈ নাযায় কংগ্ৰেছ থাকিব কিন্তু কংগ্ৰেছৰ স্থিতি একেবাৰে দুৰ্বল হ'ব মই সেইটো আপোনাক স্পষ্টকৈ কৈছোঁ প্ৰায় 6-7টা ইতিমধ্যে ইলেকশ্যন আহি আছে লোকসভা নিৰ্বাচন আহি আছে আপোনালোকে দেখিব কাৰণ আপোনালোকে ফিল্ডত থাকে যিহেতু 6-7টা পঞ্চায়তত কিন্তু এখন টেবুল বহাবলৈ হয়তো মানুহ নহ'ব পাৰে খুমটাইত কাৰণ মই 5টা বছৰে সক্ৰিয়তাৰে প্ৰত্যেকটো সংগঠন আগবঢ়াই নিয়াৰ চেষ্টা কৰিছিলোঁ আৰু গোটেই মানুহখিনিৰ লগত এটা সম্পৰ্ক বজাই ৰাখিছিলোঁ তেখেতসকল মৰ্মাহিত হৈছে আজি তাৰিখত হয়তো কোনোবাই মুকলিকৈ কৈ দিব পৰা নাই যে মই কংগ্ৰেছ ত্যাগ কৰিছোঁ কিন্তু তেওঁলোকে মোক স্পষ্ট ভাষাই কৈছে যে মই আপোনাৰ তোমাৰ লগত আছোঁ কিন্তু কিছু কিছু কথাৰ কাৰণে এতিয়া মই ওলাই নিদিওঁ অনাগত দিনত আমি সমৰ্থন জনাম আজি প্ৰায় ব্লক কমিটি প্ৰায় সংখ্যক বিষয়ববীয়া মহিলা কংগ্ৰেছৰ বিষয়ববীয়া যুৱ কংগ্ৰেছৰ বিষয়ববীয়া তথা পঞ্চায়তৰ সভানেত্ৰীকে আদি কৰি বহু সক্ৰিয় কৰ্মী সদস্যই আনুমানিক আজি 50জনৰ অধিক ব্যক্তিয়ে বিষয়বাব তথা প্ৰাথমিক সদস্যৰ পৰা অব্যাহতি লৈছে চিন্তা চৰ্চা কৰি থকা হৈছে নেত্ৰীৰ লগত আলোচনা কৰি থকা হৈছে এই বিষয়ত যথেষ্ট গধুৰ এটা চিন্তা যিহেতু এটা দলৰ পৰা আমি আন এটা দলত যাবৰ যিটো সিদ্ধান্ত কিন্তু নেত্ৰীৰ লগত পূৰ্ণ সহযোগিতাৰে আমি আছোঁ অনাগত দিনত